এয়া আন্টি আহি গল আজি ধুয়াবলে। মোৰ গা পা ধুই এঘণ্টা উঠিব লাগে, তো এঘণ্টা ৰখি মেলি গা মোৰ মূৰটো ধুই মেলি গা চাৰি মেলি ভাতটো খাই পেলাই একেবাৰে আহিছোঁ। বহুত ভোক লাগি আছিলে যে এতিয়া চাৰিটা পাঁচটা বাজিব লাগিব, তো মেহতাজৰ ভোক লাগি নাথাকিব ভাত খাই এতিয়া আহি পেলাই কিবা এটা খাই তো তাত কিনো দি বাৰু। কি লাগে তোমাক, কি লাগে ন? এবাৰ মোক কাটি দিব লাগিব, তুমি নোৱাৰিবা আৰু কাটি দিব লাগিব। মই চুৰি এখন দিছে আপডেট চোৱা, চুৰি এখন দিছে, হেপী বাৰ্থডে কৰিব দিছে। দিয়া পেকেটটো, পেকেটটো ফালিব পাৰিবা, তুমি মোবাইলটো ধৰা, মই পেকেটটো ফালিম, তুমি চুৰিখন দি কাটিবা, তুমি পেকেটটো মোবাইলটো ধৰা, মোবাইলটো ধৰা, ভালকৈ ভালকৈ ভিডিঅ' কৰা, পথলীয়া কৰা, অঁ হৈছে নাই, অঁ অঁ অন কৰা আছে, অন কৰা আছে, অঁ অন কৰা আছে। এতিয়া এইটো কি, হেপী বাৰ্থডে, এটা বন্ধ নকৰিবা দেই, তুমি কাটিবা যেতিয়া মই তেতিয়া ভিডিঅ' কৰিম। দিয়া ৰোৱা অলপ কাটা, এই ৰ কাটিবা দেই, ৰ'বা ৰ'বা চা, এইখিনিতে আহাচোন, এইখিনিতে আহা, এইটো উলিয়াই নহয়, এইটো থাকিব লাগিব, এনেকৈ কাটা, এইটো পেলাই দিব নালাগে, এইটো থৈ দিব লাগিব। দিয়া কাটা, হেপী বাৰ্থডে টু ইউ, আজি মেহতাজৰ বাৰ্থডে ন মেহতাজ, অঁ হৈ যাব, সেইটো খাই লোৱা, এইটো পিছত খাবা আৰু নাকাটিবা, আৰু হৈ গ'ল, যিকণ খোৱা সেইকণে কাটিব লাগে। দিয়া এতিয়া কেকটো খাই পেলাই দেখাই দিয়া আকৌ টেষ্টি। কেনেকুৱা লাগিছে, হা কেনেকুৱা, নাখাওঁ নাখাওঁ কৈ আছিলে সি, মানে একদম নাখাওঁ নাখাওঁ কৈ আছিলে, তাক খাবলৈ মন আছিলে ভুজিয়া বিকাজী, তো মই ওলাই ল'লোঁ। এতিয়া যাম, অকণমান বজাৰ কৰিব আছে, বজাৰটো কৰি আহিম গৈ, তো আপোনাক অকণ অকণকৈ দেখাম, মা মই আপা যাম আৰু কোনো নাযায়, তো অকণ অকণকৈ আপোনালোকে দেখাম দেই। হোৱাইটটো এদিনাখন নিছো না, নহয় নহয় এনেকুৱা এনেকুৱা যে বগাটো নিছিলো, এক কালাৰ এটা লওঁ, এইটো নিছিলোঁ মই, কি খোৱা বস্তু আনিছে, মই কি কি আনিছো দেখাই দিয়া আকৌ, দেখুৱা আকৌ, দেখুৱা জেলিটো, দেখুৱা আকৌ, অঁ এটা, এইটো কি কয়, হ'ব উলিয়াব নালাগে দে গোটেইখিনি, দিয়া জলদি কৰা, অঁ এইবিলাক আনিছোঁ, কোনে আনিছে, কোনে আনিছে, হা নামটো কোৱা, মই অঁ সেয়া কি ধুনীয়া লাগিছে, কোন হয় মই, আই লাভ ইউ। তো আমি আহি পাই গ'লোঁ বজাৰ চজাৰ কৰি মেলি, এইবিলাক বজাৰ, তো মোৰ ব্লগটো মই এইখিনিতে খতম কৰিছোঁ, লাষ্টলৈকে চলাই।